প্ৰস্তুতি বৰ্তমান কেনেকুৱা? প্ৰস্তুতি সম্পূৰ্ণ হৈ আছে। অমিক্ৰন এতিয়ালৈকে অসমত কোনো ওলোৱা নাই, আৰু অমিক্ৰনৰ যদি ওলায় তাৰ সেই প্ৰত্যাহ্বানৰ মুখামুখি হ'বলৈ স্বাস্থ্য বিভাগ তথা অসম চৰকাৰ প্ৰস্তুত। নতুন কিবা এছ অ' পি হ'ব নেকি? তেনেকুৱা নতুন এছ অ' পি বৰ্তমান পৰিস্থিতিটোত নহয়। যদি ইয়াতকৈ পৰিস্থিতি আৰু কিছু বেছি হয় তেতিয়া হ'ব।